মৰাণত শ্বহীদ অসম আৰক্ষী জোৱানক শ্ৰদ্ধাঞ্জলি জনাই বন্তি প্ৰজ্বলন। অসম মিজোৰাম সীমান্তত মিজো দুৰ্বৃত্তৰ আক্ৰমণত নিহত হোৱা অসম আৰক্ষী জোৱানসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে আঘাতপ্ৰাপ্তসকলৰ আৰোগ্য কামনাৰে মৰাণ ট্ৰেফিক পইণ্টত প্ৰগতিশীল যুৱ মঞ্চ মৰাণৰ উদ্যোগত বন্তি প্ৰজ্বলন কৰে। উল্লেখ্য যে উক্ত ঘটনাৰ সন্দৰ্ভত ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। অসমৰ প্ৰতিটো দল সংগঠনে উক্ত ঘটনাক তীব্ৰ ভাষাৰে গৰিহণা দিছে। প্ৰগতিশীল যুৱ মঞ্চ মৰাণৰ উদ্যোগত মৰাণ ট্ৰেফিক পইণ্টত অনুষ্ঠিত হোৱা বন্তি প্ৰজ্বলন অনুষ্ঠানত মঞ্চৰ সভাপতি অবিনাশ চেতিয়া আৰু সম্পাদক অনলগিৰি বৰবৰাৰ লগতে আহোম জাতীয় গণমঞ্চৰ কেন্দ্ৰীয় সহকাৰী সম্পাদক অকন ভূঞাসহ বহু গণ্য মান্য ব্যক্তি উপস্থিত থাকে। ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি বন্তি প্ৰজ্বলন কৰিছে। তেওঁলোকৰ স্বদেশ প্ৰেমৰ প্ৰতি যি সহানুভূতি দেখুৱাই যায় সেইটো কাৰণে মৰাণৰ প্ৰতিগৰাকী যুৱ মঞ্চ মই প্ৰথমে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ দেশৰ কাৰণে মৃত্যুবৰণ কৰা এই শ্বহীদকেইজনৰ আত্মা সদগতি পাওক তাৰে কামনা কৰি আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি প্ৰগতিশীল যুৱ মঞ্চৰ মৰাণৰ উদ্যোগত মৰাণবাসী ৰাইজৰ সহযোগত যোৱাকালি অসম সীমান্ত কাছাৰ জিলাত মিজোৰাম আৰক্ষী নিৰ্বিচাৰ গুলীচালাত যিসকল আৰক্ষী জোৱান শ্বহীদ হ'ল তেওঁলোকক আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ, পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু যিসকল আঘাতপ্ৰাপ্ত হ'ল তেওঁলোকৰ আশু আৰোগ্য কামনা কৰিছোঁ। লগতে মই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মই ভাৰত চৰকাৰক আহ্বান জনাইছোঁ, গৃহমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ, যি সময়ত আপোনালোকে ভাৰত বাংলাদেশৰ আন্তঃৰাষ্ট্ৰীয় সীমাত থিয় হৈ পিনে আন্তঃৰাষ্ট্ৰীয় সীমাৰ আপোনালোকে সমস্যা দূৰ কৰে সেই সময়ত কিয় ভাৰতৰ অন্তৰ্গত ৰাজ্যবিলাক আন্তঃৰাজ্যিক সীমাবিলাক আপোনালোকে দূৰ কৰিব পৰা নাই, যাৰ কাৰণে আজি সাত ভনী বুলি কোৱা সাত ভনীৰ মাজত আজি সংঘাত হৈছে। অসম আৰক্ষী ছজনকৈ জোৱান আজি শ্বহীদ হ'বলগীয়া হৈছে। অসমৰ ভূমি ৰক্ষা কৰিবলৈ গৈ এখন জিলা আৰক্ষী অধীক্ষক গুলীবিদ্ধ হ'বলগীয়া হৈছে, দেহৰক্ষী জোৱান নিহত হৈছে, 50ৰ অধিক আঘাতপ্ৰাপ্ত হৈছে। কিন্তু এই কাৰ্য কিন্তু অসমবাসীৰ বাবে অতি নিলজ্জ আৰু দুৰ্ভাগ্যজনক গৰিহণা দিছোঁ। গতিকে মই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি নেতা আহ্বায়ক হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেত অসমৰ মুখ্যমন্ত্ৰী হয় আৰু গৃহমন্ত্ৰী ডাঙৰীয়া অমিত শ্বাহ ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ অতি শীঘ্ৰে ইয়াৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰক আৰু মিজোৰামক চৰকাৰক আমি ধিক্কাৰ গৰিহণা দিছোঁ, মিজোৰাম আৰক্ষীকো আমি ধিক্কাৰ গৰিহণা দিছোঁ আৰু অসম চৰকাৰক আহ্বান জনাইছোঁ অসমৰ পৰা যোৱা সকলো পথ বন্ধ কৰি দিয়ক, অৰ্থনৈতিক অৱৰোধ কৰি দিয়ক তেওঁলোকক, তেওঁলোকে যেতিয়ালৈকে ইয়াৰ ওপৰত উচিত ব্যৱস্থা নহয়, যেতিয়া তদন্ত নহয়, যিসকলে গুলিয়াইছিলে তেওঁলোকৰ ওপৰত যেতিয়ালৈকে উপযুক্ত শাস্তি নহয় আৰু আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি যিসকল আঘাতপ্ৰাপ্ত হ'ল, যিসকল শ্বহীদ হ'ল তেওঁলোকক উপযুক্ত ক্ষতিপূৰণ দিবৰ বাবে মই অসম চৰকাৰক আহ্বান জনাইছোঁ।